বন্ধুসকল, এজন মানুহে এটা সৰু ভুল কৰাৰ কাৰণে 50টা পোৱালি একেলগে মৃত্যুমুখত পৰিছে আৰু পোৱালিখিনি বয়স 8 দিন নে 9 দিন হৈছিলে আৰু 8 দিন 9 দিন বয়সৰ পাছত পোৱালিখিনি মৃত্যুবৰণ কৰিছে। কোনো ধৰণৰ বেমাৰ লগা নাই পোৱালিখিনি, তাৰে ভিতৰত মাত্ৰ এটা পোৱালি বাচি আছে। আৰু বন্ধুসকল, তেখেতে কিনো ভুল কৰিলে মই সকলোখিনি আপোনালোকৰ মাজলৈ শ্বেয়াৰ কৰিম। আৰু আপোনালোকে যদি এনেধৰণৰ ব্যৱসায় নতুনকৈ কৰিছে বা কৰিব বিচাৰে তেনেহ'লে আপোনালোকে এইবিলাক ভুল কেতিয়াও নকৰিব। আৰু এইবিলাক ভুলৰ কাৰণে বহুত লোকচানত সন্মুখীন হ'ব লগা হয়, কাৰণ এইখিনি পোৱালি তেখেতে যদি বিক্ৰী কৰিম বুলি ভাবিলে হয় তেনেহ'লে তেখেতৰ 2500 টকা পানীত পৰিছে। আৰু তেখেতৰ যিখিনি একমাহ ধৰি তেখেতে যিখিনি মেহনত কৰি আছিলে, যিখিনি কষ্ট কৰি আছিলে, তেখেতৰ সকলোখিনি পানীত একেলগে পৰিব লগা হ'ল। বন্ধুসকল, তেখেতে কিনো ভুল কৰিলে মই আপোনালোকক সকলোখিনি বুজাই ক'ম। বন্ধুসকল, যিখিনি পোৱালি ইনকিউবেটৰ মেচিনৰ পৰা ওলায় আৰু ওলোৱাৰ পাছত মিনিমাম 3 দিন বা 4 দিন, বিশেষকৈ মুৰ্গী পোৱালি 3 দিন বা 4 দিন 34.0 টেম্পাৰেচাৰ যদি ৰখা হয় তেনেহ'লে পোৱালিবিলাক সম্পূৰ্ণ সুস্থ হৈ থাকে। আৰু যদি তাতোতকৈ যদি কম হয় তেনেহ'লে হয়তো পোৱালিবিলাক অলপ অসুস্থ হ'ব পাৰে বা মৃত্যুমুখত পৰিব পাৰে। আৰু বন্ধুসকল, আপোনালোকে যদি ইনকিউবেটৰ মেচিনত পোৱালিবিলাক প্ৰডাকশ্যন কৰি আপোনালোকে এখন ফাৰ্মিং বা এনেধৰণৰ যদি কাৰোবাক পোৱালিবিলাক বিক্ৰী কৰি যদি কিছু পইচা ইনকাম কৰি থাকিব বিচাৰে খুব সুন্দৰকৈ পাৰিব। আৰু ব্যৱসায়টো খুব ভাল লাভদায়ক ব্যৱসায় হয়, যিহেতু মই 2 বছৰৰ পৰা ব্যৱসায়টো কৰি আছোঁ। আৰু বন্ধুসকল, তেখেতে যিখিনি ভুল কৰিছে, ভুলখিনি কৰাৰ পাছত মোলৈ ফোন কৰিছিলে আৰু মই তেখেতৰ ঘৰত গৈ, মোৰ ঘৰৰ পৰা প্ৰায় 2 কিলোমিটাৰমানৰ আঁতৰত আছিলে তেখেতৰ ঘৰত গৈ মই দেখিলোঁ তেখেতে এটা সৰু ভুলৰ কাৰণে 50টা পোৱালি একেলগে মৃত্যুৰ মুখত পেলাইছে। আৰু সেইকাৰণে মই আপোনালোককো কৈছোঁ যাতে আপোনালোকে এইটো ব্যৱসায় যদি কৰে বা কৰিম বুলি ভাবি আছে তেনেহ'লে আপোনালোকে টেম্পাৰেচাৰ ক্ষেত্ৰত বহুত গুৰুত্ব দিব। আৰু বন্ধুসকল, আপোনালোকৰ পোৱালিবিলাক যেতিয়া ইনকিউবেটৰ মেচিনৰ পৰা ওলাব, ওলোৱাৰ পাছত আপোনালোকে এটা বেলেগ কাৰ্টুনতে হওক বা যিহতে নাৰাখক, আপোনালোকে খুব সুন্দৰকৈ টেম্পাৰেচাৰটো যাতে প্ৰথম যেতিয়া কেঁচা হৈ থাকিব পোৱালিবিলাক 34.0 ৰাখিব। আৰু যেতিয়া আপোনালোকৰ পোৱালিবিলাক মিনিমাম 5 দিন বা 6 দিন বয়স হ'ব তেতিয়া 30 ওপৰত ৰাখে, 30+ মানে ধৰক 30 ভিতৰতে ৰাখিব। 31লৈকে গ'লেও কোনো ধৰণৰ অসুবিধা নাই, কিন্তু 30 তলত নাৰাখিব। ঠিক তেনেদৰে যেতিয়া পোৱালিবিলাক অলপ ডাঙৰ হৈ আহিব তেতিয়াহ'লে আপোনালোকে সেইটো ক্ৰমান্বয়ে কম কম কৰি আনিব। আৰু যদি একেদিনাখনে যদি আপোনালোকে সেইটো কমাই দিয়ে বা বেছিকৈ কৰি দিয়ে তেনেহ'লে বিপদত পৰিব এনেধৰণৰ। আৰু বন্ধুসকল, তেখেতে যিটো টেম্পাৰেচাৰ, সেই টেম্পাৰেচাৰটো তেখেতে ভালদৰে মেইনটেইন নকৰিলে আৰু তেখেতৰ মিনিমাম 1 সপ্তাহলৈকে খুব ভালদৰে তেখেতে পোৱালিখিনি ৰাখিছিলে, এটা ভেকচিনো কৰিছিলে প্ৰথমটো ড'জ। ভেকচিন কৰাৰ পাছত তেখেতৰ এনেধৰণৰ বিপদত পৰিছে, তেখেতে যিহেতু টেম্পাৰেচাৰটো অলপ অধিক হোৱাৰ কাৰণে গোটেই পোৱালিখিনি যিহেতু অলপ ডাঙৰ হৈছিলে, অধিক টেম্পাৰেচাৰটো সিহঁতে সহ্য কৰিব নোৱাৰিছিলে, সেইকাৰণে পোৱালিবিলাক মৃত্যুবৰণ কৰিছে, মাত্ৰ এটা পোৱালি বাচি আছিলে। আৰু টেম্পাৰেচাৰটো তেখেতে 37.7 ৰাখি তেখেতে যিবিলাক কাৰ্টুনটোত যিখন ঢাকোন আছিলে ঢাকোনখন সম্পূৰ্ণভাৱে বন্ধ কৰি থৈছিলে। আৰু বন্ধ কৰি থোৱাৰ কাৰণে পোৱালিবিলাকে ভিতৰত টেম্পাৰেচাৰটো অধিক হোৱাৰ ফলত পোৱালিবিলাক মৃত্যুমুখত পৰিল। আৰু বন্ধুসকল, আপোনালোকে যাতে এনেধৰণৰ ভুল নকৰে, আপোনালোকে যদি এইটো ব্যৱসায় কৰিম বুলি ভাবি আছে আপোনালোকে টেম্পাৰেচাৰটোৰ ক্ষেত্ৰত খুব ভালদৰে গুৰুত্ব দিব। আৰু বন্ধুসকল, মই এই ব্যৱসায়টোৰ লগত জড়িত প্ৰায় 2 বছৰৰ পৰা আছোঁ, 2 বছৰৰ পৰা মই ব্যৱসায়টো কৰি আছোঁ আৰু মই নিজে ফাৰ্মিং কৰি আছোঁ আৰু পোৱালিবিলাক প্ৰডাকশ্যন কৰি মই বহুত মানুহকে বিক্ৰী কৰিছোঁ আৰু মোৰ পৰা পোৱালি নি বহুত লোকে এনেধৰণৰ ফাৰ্ম কৰি আছে। আৰু এখেতে প্ৰথমতে মোৰ পৰা পোৱালিবিলাক সংগ্ৰহ কৰি আছিলে আৰু তেখেতে মোৰ সহায় লৈ পেলাই এটা সৰু ইনকিউবেটৰ মেচিন বনাইছিলে। আৰু মেচিনটো বনোৱাৰ পাছত তেখেতে প্ৰথমটো কিস্তি পোৱালি উলিয়াইছিলে, মাত্ৰ প্ৰথমটো কিস্তিতে তেখেতে এইটো ভুল কৰিলে, টেম্পাৰেচাৰটো অধিক ৰখাৰ কাৰণে পোৱালিবিলাক মৃত্যুমুখত পৰিছে, কোনো ধৰণৰ বেমাৰত পৰা নাই। আৰু বন্ধুসকল, আপোনালোকে যদি এনেধৰণৰ ব্যৱসায় কৰিব বিচাৰে বা এনেধৰণৰ ব্যৱসায় কৰিম বুলি ভাবি আছে, আপোনালোকে যদি ঘৰত বেকাৰ এনেই আছে তেনেহ'লে এইটো ব্যৱসায় কৰি আপোনালোকে ভালেমানখিনি পইচা ইনকাম কৰি থাকিব পাৰিব। আৰু আপোনালোকে যদি নিজে এখন সৰু ফাৰ্ম কৰে তেনেহ'লে আপোনালোকে খুব সুন্দৰকৈ কৰি থাকিব পাৰিব, বেলেগৰ পৰা পোৱালি সংগ্ৰহ নকৰাকৈ। আৰু আপোনালোকে যদি বেলেগৰ পৰা পোৱালিবিলাক সংগ্ৰহ কৰে তেনেহ'লে ব্যৱসায়টোত লাভটো অলপ কম হয়। আৰু যদি আপোনালোকে নিজে এটা সৰু ইনকিউবেটৰ মেচিন বনাই আপোনালোকে যদি পোৱালিবিলাক যদি ঘৰতে প্ৰডাকশ্যন কৰি যদি ফাৰ্মিং কৰি থাকে তেনেহ'লে লাভটো বেছি হ'ব, যিহেতু মই তেনেধৰণৰ কৰি আছোঁ। আৰু বন্ধুসকল, আপোনালোকে এই ব্যৱসায় কৰি ভালেমানখিনি উপকৃত হ'ব পাৰিব, যথেষ্ট লোক উপকৃত হৈ আছে বৰ্তমান। আৰু বন্ধুসকল, আপোনালোকে যদি এনেধৰণৰ ব্যৱসায়ৰ লগত জড়িত থাকিব বিচাৰে বা কৰিব বিচাৰে বা আপোনালোকে যদি এনেধৰণৰ ব্যৱসায়বিলাক ভাল পায় তেনেহ'লে আপোনালোকে মোৰ চেনেলটোৰ লগত জড়িত থাকিব। আৰু মই এনেধৰণৰ ব্যৱসায় বিজনেছৰ বিষয়ক লৈ মই মোৰ চেনেলটোত বহুতখিনি ভিডিঅ' মই বনাই আছোঁ আৰু বহুত ভিডিঅ' মই বনাবলৈ বাকী আছে। মই আপোনালোকৰ মাজত সকলোখিনি কথা, মোৰ যিখিনি অভিজ্ঞতা হৈছে সেই অভিজ্ঞতাখিনিৰ পৰা যিমানখিনি পাৰোঁ আপোনালোকলৈ মই শ্বেয়াৰ কৰি থাকিম। আৰু আপোনালোকে যদি কিছু ইয়াৰ সম্পৰ্কে যদি কিছু কথা সুধিব বিচাৰে মোক কমেণ্ট কৰি জনাব পাৰিব, মই ভিডিঅ' যোগেদি হওক বা আপোনালোকক কমেণ্টৰ ৰিপ্লাই দি আপোনালোকক যিমানখিনি পাৰোঁ মই সহায় কৰিম। আৰু মই যথেষ্টখিনি বহু লোককে মই এনেধৰণে সহায় কৰি আহিছোঁ। আৰু বন্ধুসকল, ভিডিঅ'টো যদি চাই ভাল পায় তেনেহ'লে এটা লাইক কৰি দিব আৰু ভিডিঅ' চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আজি ভিডিঅ'টো মই বেছি দীঘলীয়া নকৰি ইমানতে সামৰণি মাৰিব বিচাৰিছোঁ। ধন্যবাদ।